চাওক জুবিন গাৰ্গৰ নিচিনা এজন বিশিষ্ট শিল্পীয়ে কি কথা কৈছ? আজিকালি এনেকুৱা হৈছে না, এই সামাজিক মাধ্যমত মানে সাধাৰণতে অসমীয়া ছবি যেতিয়া আলোচনা হয় ক'ৰবাত ক'ৰবাত নেগেটিভ কথাও মাজত সোমাই থাকে। মই কিন্তু ৰাজনীতিৰ ক্ষেত্ৰত শুনা নাই এতিয়ালৈকে, যিমান মই সামাজিক মাধ্যমত কমেণ্ট দেখিলো মানে বস্তুবিলাক কেনেকুৱা আজিকালি এনেকুৱা হৈছে বেছি পকপকাই থাকিলে বোলে জুবিন দাই বোলে পিঠি বোলে বহল কৰি দিয়ে, এইটো কেনেকুৱা ধৰণৰ কথা? এজন ছিংগাৰৰ যেনেকুৱা সন্মান থাকে ন, সেইটো জুবিন দাই কাক কৈছে সেইটো তেখেতে, কিন্তু তেখেতে ইউটিউবাৰ শব্দটো ইউজ কৰিছে, ইউটিউবাৰ, ঠিক আছে? গতিকে ইউটিউবাৰ এটাৰো আপুনি নাভাবিব। আপুনি যেনেকৈ আজি গানৰ জৰিয়তে ফেমাছ হ'ল ন, আজি 20-25 বছৰ গান গালে, আমাৰ 16,000 গানৰ আপুনি মানে আমাক সম্পদ দিলে, কিন্তু প্ৰত্যেকজন ইউটিউবাৰে এজন এজন ছাবস্ক্ৰাইবাৰ গোটাই তেখেতৰ কষ্টৰ জৰিয়তে। কিন্তু আপোনাৰ যে চিনেমাখন কোনোবাই যদি কয় ভাল হৈছে, কোনোবাই যদি কয় বেয়া হৈছে, তাৰমানে কি জুবিন গাৰ্গে মানে কি পৃথিৱীৰ এনেকুৱা এজন মানুহ নেকি যোনে কেতিয়াও ভুল কৰিবই নোৱাৰে? আপোনালোকে গান বনায়, আপোনালোকে চিনেমা বনায়, কাৰ কাৰণে বনায়? আমাৰ কাৰণে বনায়, অসমৰ জনসাধাৰণৰ কাৰণে বনায়। যিহেতু আপোনাৰ অসমৰ জনসাধাৰণৰ কাৰণে বনায়, আমি পইচা দি চাওঁতো আপোনাৰ চিনেমাখন, আমি পইচাই দি চাওঁ। গতিকে আমাৰ কথা কোৱাৰ অধিকাৰ আছে যে আপোনাৰ চিনেমা মই ধৰক ৰাজনীতিখন চাম এতিয়া, মোৰ যদি বেয়া লাগে মই ডাইৰেক্ট ক'ম যে চিনেমাখন বেয়া লাগিছে, আৰু মই 10 জনকো ক'ম যে সেইখন চিনেমা মোৰ বেয়া লাগিছে। সেইজন মানুহে যদি চাব ইচ্ছা কৰে, মই তেখেতক বাধাটো দিয়া নাই ন, মোৰ অপিনিয়নখিনি মই দিছোঁ, মোৰ ক'বলগীয়া কথাখিনি মই কৈছোঁ, আৰু যিজন ইউটিউবাৰৰ কথা কৈছে মই নাজানো কাৰ কথা কৈছে, আৰু সেইজন ইউটিউবাৰক কৈছে যে মানে কি বেছি পক পকাই থাকিলে বোলে পিঠি বোলে ফালি দিব, এইটো কেনেকুৱা ধৰণৰ কথা জুবিন দা? আপোনাক ইমান ল'ৰা ছোৱালীয়ে ফ'ল' কৰে, আপোনাৰ মুখতে যদি এনেকুৱা ধৰণৰ শব্দ, তাৰমানে কি মানে এই ভিডিঅ'টো এই ইণ্টাৰভিউটোৰ পৰা এটাই শিকিলোঁ, জুবিন গাৰ্গে কেতিয়াও ভুল কৰিব নোৱাৰে, জুবিন গাৰ্গে যি কয় সেইটোৱে সত্য, সেইটো সত্য হ'ব পাৰে অন্ধ অনুৰাগীৰ কাৰণে যোনে জুবিন গাৰ্গক অন্ধভাৱে ফ'ল' কৰে। আমি জুবিন গাৰ্গক সঁচাকৈ ভাল পাওঁ, আমি জুবিন গাৰ্গক সঁচাকৈ অন্তৰৰ পৰা শ্ৰদ্ধা কৰোঁ, সঁচাকৈ মৰম কৰোঁ, আৰু এজন অসমৰ সজাগ নাগৰিক হিচাপে, তেখেতৰ নিজৰ ভাইটি হিচাপে আমাৰ কথাখিনি আমি কৈ যাম, কাৰণ তেখেতৰ চিনেমা আমি বহুত কষ্ট কৰি উপাৰ্জন কৰা ধনেৰে আমি তেখেতৰ চিনেমা চাওঁ। গতিকে প্ৰত্যেকজন দৰ্শকৰ অধিকাৰ আছে নিজৰ মন্তব্যখিনি আগবঢ়োৱাৰ কাৰণে, আৰু এইটো কথা বেয়া পালোঁ জুবিন দাই যিটো শব্দ ইউজ কৰিলে, কোনোবা এজন ইউটিউবাৰ বেছি পক পকাই থাকিলে বোলে মানে পিঠি বোলে বহল কৰি দিব, কি কথা কয় জুবিন দা? এই কথাখিনি কৈ পেলাই কোনো মোৰ আপোনাৰ প্ৰতি যিটো এটা সন্মান আছিল, শ্ৰদ্ধা আছিল, সেইটো অকণমান হ'লেও কোনো মোৰ আপোনাৰ পৰা মাইনাছ হৈছে, ঠিক আছে? গতিকে এইটো কথা খুব ইউটিউবাৰ শব্দ, তাক আপোনাৰ যেনেকৈ ছেল্ফ ৰেচপেক্ট আছে, ইউটিউবাৰ এজনৰো ছেল্ফ ৰেচপেক্ট আছে, সেইটো হয়তো মই আপোনাক ক'বলৈ কোনো প্ৰয়োজন নাই, কাৰণ আপুনি আজি 25-30 বছৰ ধৰি এখন ছ'চিয়েল প্লেটফৰ্মতে আছে। ধন্যবাদ, জয় অসম। সঁচা কথা কোৱাৰ কাৰণে কেতিয়াও ভয় নকৰোঁ, সেইটো কেতিয়াবা জুবিন গাৰ্গে হওক, সেইটো কোনোবা যিমান ডাঙৰ মানুহ কি নহওক কিয়, সঁচা কথাখিনি কোৱাৰ কাৰণে কেতিয়াও ভয় নকৰোঁ, এজন সজাগ সচেতন নাগৰিক হিচাপে সঁচা কথাৰ ওপৰত সদায় মাত মাতি যাম, সেইটো ৰিয়েলিষ্টিক অসমৰ, সেইটো ঋতুপৰ্ণৰ দায়িত্ব বুলি মই ভাবোঁ। ইয়াত কাকো কেৰাপ কৰি পেলাই ভিডিঅ' নবনাওঁ, সঁচা কথাখিনি মাত মাতি যামে। ধন্যবাদ, জয় অসম।